তোমা দেখে লাগি উদ বেগ করে মন হংস চক্র গদা পদ্ম ঢাকা নারায়ণ রাম রাম কংস ভয়ে কাম্পই অজ্ঞানীর মূর বুকু হেতেকে বুলিয়া ভুলা দৈব কিনি সুখ। শ্রীকৃষ্ণৰ কথাত বসুদেৱ দৈৱকীৰ সন্দেহ ভঞ্জন ৰাম ৰাম হেন গুণী সাক্ষী মাতি লন্ত চক্ৰ পানী উপৰিজন্মৰ কথা শুনা দুয়ো প্ৰাণী পূৰ্বত আছিলা তুমি পিঞ্চি নামে সতী বসুদেৱ আছিলা কুট প্ৰজাপতি সৃষ্টি কৰি বাক ব্ৰহ্মা দুই কোৱা দেখিলা শুনি দুয়ো প্ৰাণী ঘূৰ তপয়া চৰিলা কহিলা হিম মহা ৰৌদ বৃষ্টি বাট বায়ু ভক্ষি থাকা কতো ভঞ্জি পকা পাত ৰাম ৰাম আৰাধিলা মুক তপ কৰিয়া সৰিষ বহি গৈল দিব ব্ৰাস হাজাৰ বৰিষ ৰাম ৰামে ৰূপে দেখা দিয়া বুলু লৱা বৰ বুলু সুপুত্ৰকে শোক তুমি সমহৰ ৰাম ৰাম এহি শোক বুলি মই গৈলো বৰ দিয়া নুখুজিলা মুখ্য মুত মুহিলে কমায়া ৰাম লোক তনে দেখি মূৰ সমৰূপে গুণে হিংসি গৰ্ভ নামে পুত্ৰ ভৈলো শুয়া পোনে উদিতি কাশ্যপ পাছে ভৈলা তোৰ দুই সি জন্মটো উপজিলো বামনৰ ৰূপ শুই ৰাম ৰাম তৃতীয় জন্মত আৱে নিজৰ ৰূপ ধৰি উপজিলো তোমাতেকে সত্য ৰক্ষা কৰি ৰাম ব্ৰহ্মৰূপে চিন্তা নহি কৰা পুত স্নেহ ই জন্মে অৱশ্যে মুখ পাইবা এৰি দে ৰাম কংস কহংকিয়া দেৱে শুনি পাই থয়া নিজ মুখ বুকু লত পলুৱাই ৰাম ৰাম উপজিবে যুগ মায়া যশোদাৰ ঘৰে মুক থয়া তাংক লয়া আখিও সতৰে ৰাম ৰাম এহি বুলি তাক বিষ্ণু ভৈলা চুন দুই হান্তৰ আগতে ভৈলন শিশুৰূপ কৃষ্ণ বসুদেৱৰ নন্দ ভ্ৰমণলৈ গমন আৰু নিজ পুত্ৰক থৈ যশোদাৰ কন্যা হৰণ।
কৃষ্ণৰ দেশ পাছে বসুদেৱে শুনি ভাগিলনি হলতান পাৱৰ আপুনি পুত্ৰ ককুলাতলয়া বজাইবে খোজন্তে উপজিল যুগ মায়া যশোদাত হন্তে পুৰাম পালি পহৰীয়া নগ ৰিয়াদাৰি জন দেৱীৰ প্ৰভাৰে সবে ভৈলাই অচেতন নিদ্ৰা গয়া পৰিল যতে কয়াছে ৰখি জাগি জীৱা আছে সিটো নেদেখিল আখি বিহতক পাতয়াতি আতু পতংকাৰে দাৰ হব বান্ধি আছে লোহাৰ সাংগাৰে ৰাম ৰাম দেখি বসুদেৱ কয়াপু নিচুতে দাৰ সূৰ্য দৰ্শনে যেন ঘুচে অন্ধকাৰ পালি পহৰীয়া খবু নজানিল কেৱ কৃষ্ণ ককুলাতলয়া জান্ত বসুদেৱ ৰাম ৰাম বৰিষে কণিকা মেঘে ওপৰত গাজে ফনাই ধৰিলা ছত্ৰ হাঁহি পৰাজে বাৰিষা যমুনা নদী হেনে ফুটুকাৰ ঢৌ দেখিলাগে ভয় ভাগে বৰ দুৱাৰ ৰাম ৰাম কৃষ্ণক দেখিয়া ভয়ে বাট দিলা মাজে ৰামক দিলন্ত যেন পন্ত সিন্ধু ৰাজে অপয়াসে বসুদেৱে যমুনা চৰাই ল এক নিমিষে গয়া গোকুলক পাইল ৰাম ৰাম নিদ্ৰা গয়া গোৱাল লৰ সুতি আছে অচেতন যশোদাক দেখি অন্ত পাছে কৃষ্ণ কথলন্ত টান সজ্জাত শুৱাই তাহানে কন্যাক লয়া আখিল দুনাই দৈৱ কিৰণকে শুৱৈ থৈলা মহাবল পূৰ্বতে পিন্ধিলন্ত আপুনি নিহল দুনাই দুৱাৰত হবে কপাত লাগিল শিশুৰ কন্দন শুনি পহৰি জাগিল লৱৰন্তে ৰখিয়া কম ক্ষত জান দিল শুনা প্ৰভু দৈৱ কিৰ তয়ো পজিল হে ৰাম শুনি কংস উঠিল বল শুয়া বৰ এহি মোৰ মৃত্যু বুলি দিলে কলবৰ ৰাম ৰাম পথ তপৰন্তে যাই আউৰ যাওঁ লকেশ যম যেন ভৈল সুতি গৃহত প্ৰৱেশ কৃষ্ণৰ কিংকৰে কহে শুনা সৰ্বজনে
তৰি বা সংসাৰ হৰি